নাহৰকটীয়া চাচনি সামূহিক স্বাস্থ্য কেন্দ্ৰৰ এখন দিনৰ 12:30 বজাৰ দৃশ্য। দিনৰ 12:30 বজাতেই চিকিৎসালয়খনৰ পৰা বিভিন্ন অজুহাতত ডাক্তৰ নাৰ্চ তথা সমূহ কৰ্মচাৰী ঘৰমুৱা হয়। চিকিৎসালয়খনত দুজন ডাক্তৰ বাহিৰে এজন সহকাৰী কৰ্মচাৰী থকাত চাচনি ৰাইজে জীয়াতু ভুগি আহিছে। তাৰে আজি এক উদাহৰণ। 72খন ৰাইজ গাঁৱৰ প্ৰায় 40,000 মানুহৰ চিকিৎসাৰ একমাত্ৰ সম্বল চাচনি সামূহিক স্বাস্থ্য কেন্দ্ৰৰ। আন্তঃগাঁথনি অত্যন্ত তথৈবচ হোৱাৰ লগতে ডাক্তৰ নাৰ্চ তথা অন্যান্য কৰ্মচাৰীসকলে কৰ্মত গাফিলতি কৰা কাৰ্যত চাচনি আঞ্চলিক ছাত্ৰ সন্থা তীব্ৰ গৰিহণা দিছে। আপোনালোকে দেখা পাইছে চাচনিৰ যি সামূহিক স্বাস্থ্যকেন্দ্ৰ, এই স্বাস্থ্যকেন্দ্ৰত যিসকল কৰ্মচাৰীসকলে কিন্তু 12:30 বজাৰ পাছতেই তেখেতলোকে ইয়াৰ পৰা বিদায় লৈছে। আৰু আমাৰ যি চাচনি আঞ্চলিক ছাত্ৰ সন্থাৰ এজন কৰ্মীয়ে দুখ পোৱাত আমি এই স্বাস্থ্যকেন্দ্ৰত উপস্থিত হৈছিলোঁ। গতিকে এই দৃশ্য দেখি কিন্তু আমাৰ অত্যন্ত তীব্ৰ খুব মনত আহিছে। আৰু লগতে যিহেতু নেকি চাচনিৰ এটা বৃহত্তৰ কৃষি প্ৰধান অঞ্চল, এই অঞ্চলৰ প্ৰতিজন ব্যক্তিয়ে চাচনিৰ যি সামূহিক স্বাস্থ্যকেন্দ্ৰ, এই স্বাস্থ্যকেন্দ্ৰৰ পৰাই প্ৰতিজনে আশা লৈ আহে তেখেতলোকৰ যিকোনো বেমাৰ আজাৰ হওক, যিকোনো ভাল কৰিবলৈ। কিন্তু দিনৰ যদি 12:30 বজাতে যদি তেখেতলোকৰ কিবা গাড়ী বেয়া হয়, কিবা হয় বুলি যদি তেখেতলোকে ঘৰমুৱা হ'ব বিচাৰে, তেন্তে কিন্তু আমাৰ চাচনিৰ যি হওক কৃষি প্ৰধান অঞ্চল, এই প্ৰতিজন ব্যক্তিৰ কিন্তু এনেধৰণৰ অৱস্থা হ'লে আমি চাচনি আঞ্চলিক ছাত্ৰ সন্থাই কিন্তু কোনো ধৰণৰ মানে কথা আমি মানি নলওঁ। গতিকে আমাৰ এটাই স্পষ্ট কথা, চৰকাৰে কিন্তু এই কৰ্মচাৰীসকলৰ প্ৰতি এটা ব্যৱস্থা ল'ব লাগে, অতি সোনকালে ল'ব লাগে। চাচনি আঞ্চলিক ছাত্ৰ সন্থাৰ এইটো কিন্তু তীব্ৰ দাবী। অনাগত দিনত অসম চৰকাৰ তথা স্বাস্থ্য বিভাগে কি ভূমিকা গ্ৰহণ কৰিব সেয়া লক্ষণীয় হ'ব। নাহৰকটীয়াৰ পৰা নীলোৎপল চাংমাই ৰিপৰ্ট, News 24 North East, গুৱাহাটী।